নমস্কার আসসালামু আলাইকুম মই নাজমা মোৰ অনিতা বিটেলা আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে আছে সকলে আছে আৰু সবৰে ৰোজা কেনেকৈ গৈ আছে কমেণ্টত জনাব আমাৰো ভালকে গৈ আছে আজি যাম বহুত ঘৰলৈ তো ঘৰত ইফতাৰ যোগাৰ হোৱা নাই বহুত ঘৰতে ইফতাৰ হ'ব তো কি কৰোঁ কি যোগাৰ কৰোঁ আপোনালোক লগত থাকক আৰু চাই থাকিব কি কৰোঁ সিফালে দাদাই ফলখিনি আনিলে এতিয়া ফলখিনি ৰেডি কৰোঁ ইয়াতে শাক বাচি আছে আজি শাক বনাব বুটখিনিও ঠিক ঠাক কৰিছে বুটখিনি ফাৰ্ষ্ট বইল কৰি ল'ম আৰু ইফালে হালোৱা বহাই দিলোঁ মই হালোৱাখিনি বনাই লওঁ ফাৰ্ষ্ট টাইম তাৰপিছত বাকীখিনি কেনেকৈ কি কৰোঁ চাই গৈ থাকিব লগত থাকিব এতিয়া আমাৰ এতিয়া হালোৱা বনোৱা হৈ গ'ল ইফালে এখন প্লেট ৰেডি কৰিলোঁ বা এজনী দিবলৈ ইফতাৰো ৰেডি হৈ গ'ল চবৰ কাৰণে যোৱা যোগাৰ কৰা হ'ল তো বাকী ভাল লাগে তেনেকৈ ইফতাৰ চবে একেলগে কৰি খুব বেছিয়ে ভাল লাগে তো সেইকাৰণে একেলগে আজি কৰিলোঁ ইফতাৰ ইফালে মাইনাজনী হাই দিলে মাক মোবাইল ব্যস্ত ইফালে বাপেক আহিলে দাদা ইফালে ফেনখন ঠিক কৰি আছে এইটো কি কালেকশ্যন নাই আছে লাইটটো নজ্বলে এইটোত কালেকশ্যন দিয়া সব ভিডিঅ'তে আছে কোনো কথাই নাইকিয়া নহয় ৰোজাৰ দিন এনেকা মই এ চাব গাইছ মই ৰোজা ধৰিছো ঠিকে আছে এনেকুৱাই কৰিব লাগে ইউটিউবাৰ ফ্ৰেণ্ডছ এনেকুৱাই থাকে এই দুজনী ফেব্ৰিকল আঠা লাগিছে ৰজিক লৈ কমানে ৰজি কেইটা ৰোজা ধৰিছা কেইটা ৰোজা ধৰিছা এটা ধৰা নাই এনে ইফতাৰ কৰিলা একত্ৰিশটা অ বিশটা ধৰিছা বিশটা অহাই নাই এতিয়ালৈকে আৰু অহা নাই কেইটা ধৰিছা নোৱাৰিলে খালি খালি আৰু নিহালে যেন তেনেকে দুটাহে ধৰিলে দুটা অ কেইটা ইফতাৰ কৰা হ'ল এতিয়া বাচ্চাকেইটাক দি লৈছোঁ ইহঁতি খাই ল'ব ইহঁতি খাই ল'লে ডাঙৰখিনিক দিম আৰু এতিয়া এওঁলোকে খাবলৈ কোৱা হ'লে আমি কামাচাকে একেলগে ইফতাৰ কৰি খুব বেছি ভাল লাগে ইফালে এতিয়া ইহঁতৰ হ'ল আমি বহিলোঁ আৰু খাবলৈ আমিও খাই লওঁ আপোনালোকে ভিডিঅ'বোৰ চাব চাই যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সামৰিলোঁ ধন্যবাদ।